বৰ্তমান সংঘাত জৰ্জৰ সীমান্তত ব্যতিক্ৰমী পৰিৱেশ। দুটা সীমান্তৰ যুদ্ধভূমিত একতাৰ জয়গান। গান নহয়, গানেৰে সীমা সমস্যা সমাধানৰ সংকল্প। অসম নাগালেণ্ড সীমান্তৰ উৰিয়ামঘাটত সম্প্ৰীতিৰ নিদৰ্শন। সীমান্তৰ যুদ্ধভূমিত আজি ব্যতিক্ৰমী পৰিৱেশ। আগ্ৰাসী নাগাৰ আজি স্বভাৱ সলনি। সাতাম পুৰুষীয়া সম্প্ৰীতিৰ এনাজৰীডাল অধিক সুদৃঢ় কৰাৰ সংকল্পৰে সীমান্তত দুদিনীয়াকৈ বৰ্ণিল সাংস্কৃতিক সমাৰোহ। দুয়ো ৰাজ্যৰ স্বকীয় কলাকৃষ্টিয়ে প্ৰাণ পাই উঠিছে উৰিয়ামঘাটৰ বাকৰিত। সমাৰোহত অংশগ্ৰহণ কৰি আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ মন্তব্য, ৰাজনীতিয়ে সমাজত সৃষ্টি কৰে বিভেদৰ, ক্ৰীড়া সংস্কৃতিয়ে গঢ়ে সমাজ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ সংস্কৃতিৰ সমাহাৰেৰে সমন্বয় ৰক্ষাৰ এটা প্ৰচেষ্টা লৈছে। নাগালেণ্ডৰ ফালৰ পৰাও তেখেতসকলৰ সাংস্কৃতিক দল আহিছে, ইয়াত পৰিৱেশন কৰিছে। তেওঁলোকৰ সাংস্কৃতিক দলৰ সেনাপতিজনে খুব সুন্দৰকৈ কথা কৈ গৈছে। গতিকে এই যাত্ৰাটো আমি অব্যাহত ৰখাটো অত্যন্ত প্ৰয়োজন। আৰু এটা কথা মনত ৰাখিব লাগিব যে ৰাজনীতিকে সমাজ ভাঙে, কিন্তু সংস্কৃতি আৰু ক্ৰীড়াই সমাজটো গঢ়ে। ৰাজনৈতিক মুনাফাৰ বাবেই কেন্দ্ৰই সাত ভনীক টুকুৰা টুকুৰ কৰিলে বুলি দাবী ভট্টাচাৰ্যৰ। এইটো হ'ল কেন্দ্ৰীয় চৰকাৰৰ এটা পৰিকল্পনা। তেওঁলোকে উত্তৰাঞ্চলক সাত ভাগ কৰিলে, ভাবিলে উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহ ঐক্যবদ্ধভাৱে যাতে থিয় হ'ব নোৱাৰে, মাত মাতিব নোৱাৰে, তাৰ কাৰণে উত্তৰাঞ্চলক তেওঁলোকে সাত ভাগ কৰিলে। কিন্তু সাত ভাগ কৰোঁতে কিন্তু তেওঁলোকে উত্তৰাঞ্চলৰ ৰাজ্যসমূহৰ মাজত স্থায়ীভাৱে সীমা অংকন কৰি নিদিলে। নাগালেণ্ডৰ পৰা উৰিয়ামঘাট সীমান্তত গাঁও প্ৰধানসকলেও অংশ লৈ দুই ৰাজ্যৰ জনতাক ভাতৃত্ববোধেৰে সমাজ ৰক্ষাৰ আহ্বান। আপুনিখন কিমান আইটেমছ এইটো কালচাৰ কৰিছে, এইটো আমিখন চাই কেনে ভাল দেখা পাইছে আৰু খুচি পাইছে। আমালোকে চব আৰু আমাৰ অসম হওক, ইফালে আমাৰ নাগালেণ্ড হওক, যি হওক, চব মিলি জুলি কিনে ডাঙৰিকেইটা ইয়াত চলন্তাকেইটা কিমান আছে চব আমালোকে মিলি পাব্লিক লিডাৰকেইটা চব মিলি কিনে আমালোকে শান্তিত থাকিলে এইটোৱে ডাঙৰ আৰু এইটো থাকিব লাগিব। এনেকুৱা হ'লে আমালোকে শান্তি মূৰত ভাল থাকিব আৰু চিন্তা এনেকুৱা যাই থাকিব পাৰিব। শোণিতপুৰৰ ভালুকপুঙতো সীমান্ত মহোৎসৱ, অসম অৰুণাচল সীমান্ততো বাৰীৰহণীয়া সাংস্কৃতিক অনুষ্ঠান। দুই ৰাজ্যৰ কৃষ্টি সংস্কৃতিয়ে মোহাচ্ছন্ন কৰিছে সীমান্তৰ বাসিন্দাক। দুই ৰাজ্যৰ জনতাক ভাই ভাইৰ দৰে মিলি থকাৰ আহ্বান বিধায়ক পদ্ম হাজৰিকাৰ। আমি মিলি জুলি যেনেকৈ আজি এটা মহোৎসৱ সীমান্ত মহোৎসৱ পাতিছোঁ, আমি যেনেকৈ সাংস্কৃতিক এইবিলাক প্ৰদৰ্শন কৰিছোঁ, ক্ৰীড়াৰ প্ৰদৰ্শন কৰিছোঁ, যে আমাৰ ল'ৰা ছোৱালীয়ে হাই কাজিয়া দেখিব নালাগে, আমাৰ ল'ৰা ছোৱালীয়ে ইতিবাচক কথাবিলাক দেখিব লাগে। গতিকে আমাৰ ল'ৰা ছোৱালী মানৱ সম্পদ, দুইখন ষ্টেটৰ ল'ৰা ছোৱালী মানৱ সম্পদ হিচাপে সৃষ্টি হ'ব লাগিব, দেশৰ গৌৰৱ হিচাপে, ৰাজ্যৰ গৌৰৱ হিচাপে সৃষ্টি হ'ব লাগিব। ভালুকপুঙৰ লাল বাহাদুৰ শাস্ত্ৰী হাইস্কুল খেলপথাৰত পোন প্ৰথমবাৰৰ বাবে সীমান্ত মহোৎসৱ। সীমান্ত সুৰক্ষা আৰু উন্নয়ন সঞ্চালকালয় অসমৰ নিৰ্দেশ অনুসৰি অনুষ্ঠিত হৈছে সীমান্ত মহোৎসৱ। বালিপৰাৰ পৰা ঋতুপৰ্ণ চক্ৰৱৰ্তী আৰু সৰুপথাৰৰ পৰা অৱনী শৰ্মাৰ ৰিপৰ্ট DY 365।